গুৱাহাটী লোকসভা সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে আজিৰ পৰা যিহেতু আনুষ্ঠানিকভাৱে প্ৰচাৰ আৰম্ভ কৰিছে আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে তেওঁ বাছতো প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু আজিৰ পৰা তেওঁ নিজ যি ভেটাপাৰা বাসগৃহ আছে সেই বাসগৃহৰ আনুষ্ঠানিকভাৱে প্ৰচাৰ আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত দেখিছে মীৰা বৰঠাকুৰে যিহেতু তেওঁৰ যিসকল সতীৰ্থ বা যিসকল কি কংগ্ৰেছ কৰ্মী আছে কংগ্ৰেছ কৰ্মীসকলৰ লগত লৈ যিহেতু প্ৰচাৰ হ'ব ইতিমধ্যে ৰাওনা হ'ব কিছুমান বস্তুৰ পিছতেই আৰু এই যি সন্মানীয় গুৱাহাটী সমষ্টিৰ লোকসভা সমষ্টিৰ বাবে যিহেতু এইবাৰ মীৰা বৰঠাকুৰৰ বিপৰীতে বিজেপিয়ে বিজুলী কলিতা মেধিক প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু এই মুহূৰ্তত দেখিছে মীৰা বৰঠাকুৰ যিহেতু তেওঁ যি বাসগৃহ আছে বাসগৃহৰ পৰা ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেখেতৰ পৰা আমি পোনে পোনে ভাষ্য ল'ব চেষ্টা কৰিছোঁ হৈছে যে আমাৰ লক্ষ্যটো হৈছে যে বিজেপিক প্ৰতিহত কৰি আমি দিল্লী মচনত দখল কৰিব লাগে আৰু ৰাইজৰ হৈ যুঁজিব লাগে গুৱাহাটীবাসী ৰাইজৰ হৈ আমি যুঁজিব লাগে গতিকে মোৰ লক্ষ্য একচুৱেলি সেইটো ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ কোনে কি কৈছে এইটো মানে গুৰুত্ব নিদিওঁ মোৰ প্ৰথম কথাটো হৈছে অসমক লৈ পেলাই যিবিলাক প্ৰতাৰণা হৈছে দিল্লীত যিবিলাক অসমক লৈ ঠগিছে কা আনিছে এই কথাবিলাক ৰাইজে দেখি আছে ন দাম বৃদ্ধি যিটো হৈছে দাম বৃদ্ধিটোতো দিল্লীহে কমাব পাৰিব দিল্লীত আমি মাত মাতিলেহে কমাব পাৰিব অসমৰ পৰা যিসকল আপোনাৰ বিজেপিৰ সাংসদ গৈছে ভালকৈ খবৰটো ল'বচোন বছৰত কেইটা প্ৰশ্ন কৰিছে মাতেই মাতিব নোৱাৰে ৰিপৰ্ট কাৰ্ড নলৈ প্ৰাৰ্থী বদলাই দিবলগীয়া হৈছে গতিকে ডেফিনেটলি আমাক ৰাইজে পঠাব আমি ৰিপৰ্ট কাৰ্ড দিম আৰু ৰাইজে আমাৰ ৰিপৰ্ট কাৰ্ড বিচাৰিব আমি যেতিয়া জয় হৈ যাওঁ ৰিপৰ্ট কাৰ্ড আমি দিব পৰাকৈ আমি মানসিকভাৱে ৰাজনৈতিকভাৱে আমি তৈয়াৰি লৈছোঁ বাইদেউ বাইদেউ আপে আপে কিন্তু এবাৰ গুৱাহাটীত প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে আজি সংবাদমেল সেইটো মোৰ কাৰণে খুব ভাল দিন যে আপোনাৰ আপেও বুজি পাইছে যে এঘৰি যুঁজিবলৈ হ'লে বিজেপিক প্ৰতিহত কৰিবলগীয়া হ'লে তেতিয়াহ'লে আমি সকলোৱে ঐক্যবদ্ধভাৱে যুঁজিব লাগিব মই আপৰ সকলো নেতৃত্বক নমস্কাৰ জনাইছোঁ নাই কোৱাটো চাওক ডেফিনেটলি তেওঁলোকে শুনক ডেফিনেটলি তেওঁলোকে প্ৰাৰ্থী দিছে আক্ষেপ থাকিব খুব আৰু আক্ষেপ থাকিলে দুটা টান কথা ক'ব আৰু আমি যেতিয়া নেতৃত্ব দিবলৈ যাম দুটা টান কথা ক'লে সহ্য কৰিব পৰা কেপাচিটিটো আমাৰ থাকিব লাগিব কাৰণ আমাক যেতিয়া দায়িত্ব তেওঁলোকে কেণ্ডিডেট দিয়াৰ পিছত আজি প্ৰত্যাহাৰ কৰিছোঁ বুলি যদি কৈছে মই এতিয়ালৈকে শুনা নাই যদি কৰিছে সেইটো সুখবৰ আৰু সেইখিনি সময়ত এজন কেণ্ডিডেটৰ মনত আঘাত লাগিবলৈ গ'লে দুটা টান কথা মোক ক'ব আৰু মই যিহেতুকে নেতৃত্ব ল'ব বিচাৰিছোঁ টান কথাটো মই তেওঁলোকৰ সেইটো আশীৰ্বাদ হিচাপে লৈ মই আপোনাৰ সকলো অসমৰ নেতৃত্বলৈ মই নমস্কাৰ জনাইছোঁ যে আপোনালোকৰ মনত যদি কোনোবাই অকণমান দুখ পাইছিলে মই আপোনালোকৰ সেই মনৰ দুখ জয়ী হৈ আহি পেলাই সমাধান কৰিম বুলি আপোনাৰ ওচৰত মই দায়বদ্ধ বিজুলী কলিতা মেধিৰ কথাই দহ দিনৰ পৰা গাঁৱে গাঁৱে গৈছে মই ডেৰ বছৰৰ পৰা গুৱাহাটী সমষ্টিত ঘৰে ঘৰে গৈছোঁ আৰু আপুনি বিজুলী কলিতাৰ কাষৰ মানুহঘৰকো যদি সোধে তাতো মই গৈ আহিছোঁ মই তেওঁৰ ঘৰতো গ'লোহেঁতেন কিন্তু আজিকালি পলিটিক্সটো অলপ বেলেগ কাৰণে মই নাই যোৱা গতিকে এটা কথা তেওঁ গাঁৱে গাঁৱে ঘৰে ঘৰে গুৱাহাটীত গৈছে মই অসমৰ ধুবুৰীৰ পৰা শদিয়ালৈকে আজি সুদীৰ্ঘ মোৰ চৌব্বিশ বছৰত গাঁৱে গাঁৱে গৈ আছে ডেফিনেটলি প্ৰতিদ্বন্দ্বিতা আমাৰ ভাল হ'ব নাই চাওক এইটো নেতৃত্বই বিচাৰ কৰিব নেতৃত্বই বিচাৰ কৰিব মই যদি চব কথা কৈ দিওঁ তেতিয়া মোৰ মানে টলেষ্ট কথাবিলাক মই ক'ব নালাগে ওখ ওখ কথা মোৰ পৰা ক'ব নালাগে সেইটো নেতৃত্বই বিচাৰ কৰিব কিন্তু মই অসমৰ নেতৃত্ব কেন্দ্ৰীয় নেতৃত্ব আপৰ নেতৃত্বক মই হিয়া ভৰা মই নমস্কাৰ জনাইছোঁ যে আপোনালোকে গুৱাহাটী ছিটটো জয়ী হ'বৰ কাৰণে যিখিনি আপোনালোকে ছেক্ৰিফাইচ কৰিছে তাৰ প্ৰতি মই সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ মোৰ খং নুঠে কাৰণ মই যেতিয়া নেতৃত্ব দিবলৈ যাম বিভিন্ন মানুহৰ কথা কোৱাৰ ষ্টাইল বেলেগ হ'ব মোক উভতি ধৰিব মই যদি কাইলৈ জিকি আহোঁ অভিভাৱকত্বৰ দায়িত্ব ল'ব লাগিব গতিকে মই যদি খং কৰিলে যদি মই খং কৰোঁ মই নেতৃত্ব কেনেকৈ দিম আপোনাৰ আপুনি আজিৰ পৰা যদি প্ৰচাৰ আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছে গতিকে কেনেকুৱা ধৰণৰ ইছ্যু বা কেনেকুৱা ধৰণৰ মুদ্দা লৈ আপুনি ৰাইজক আগ চাপিব মোৰ ইছ্যুবিলাক বেলেগ ধৰণৰ হ'ব মই যিবিলাক ৰাইজৰ ওচৰত কাষ পাতিবলৈ মই ৰাইজক বাছ ভৰাই ভৰাই মানুহ আনি পেলাই এই আৰ্থিক অনাটনত মই বাছ ভৰাই মানুহ নানো মই বজাৰে সমাৰে চিটি বাছে অট' ষ্টেণ্ডতে মই য'ত য'ত মানুহ পাওঁ মই মানুহৰ মাজত যিমান পাৰোঁ যাম আৰু সহায় ভিক্ষা বিচাৰিম যে আপোনালোকে মোক নিকাকে ৰাজনীতি খেলিবলৈ দিয়ক মই নিকা নেতৃত্ব দিম ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছে মীৰা বৰঠাকুৰ আৰু তেখেতৰ পৰা আমি আৰু কেইটামান কথা জানিব বিচাৰিম বাইদেউ আজি আপোনাক কেনেধৰণৰ আজি প্ৰচাৰ ক'ত ক'ত যদি প্ৰচাৰ এইফালৰ পৰা একদম সোণাপুৰ খেতি টপাতলিলৈকে আমি আগবাঢ়ি যাম সোণাপুৰ টপাতলি আমি গোটেই আজি আমি ডিমৰিয়াই গোটেই চাইডটোলৈ আমি যাম গতিকে সেই হিচাপতে আমি এতিয়া ওলাই যাম আমি আজি যাত্ৰা আৰম্ভ কৰোঁ বিজুলী কলিতা মেধি এটা কৈছে যে মমতাময়ী ভাৱে তেওঁৰ বিহতো ভোটাৰৰ কাষ চাপিব বুলি কৈছে আপুনি কেনেধৰণৰ কাষ চাপিব তেওঁ কৈছে মমতাটো টিভিত কোৱা কথা নহয় জোনমণি ৰাভাৰ যেতিয়া মৃত্যুত মমতা নেদেখিলোঁ ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুত মমতা নেদেখিলোঁ অন্নমাই বৰাৰ মৃত্যুত আমি মহিলাৰ মমতা নেদেখিলোঁ এই যে অৰুণোদয়ত যে মহিলাক কৈছে যে পইচা ল বিজেপি হ তাত মমতা নেদেখিলোঁ স্বচ্ছলত তেওঁলোকৰ মমতা দেখা নাই গতিকে মমতাটো টেলিভিশ্যনত ক'লে মমতা নহয় মমতাৰ কাৰণে হৃদয়ৰ পৰা মমতা আহিব লাগে
লাগিব দুখে সুখে মানুহৰ মাজত যাব পাৰিব লাগিব মমতাটো এনেকে টেলিভিশনত কোৱা মমতা নহয় না দেখিব পোৱা যায় যে যদি চাব যায় বিগত আজি কেবা কেবা বছৰ ধৰি যদি এবাৰ দখক ধৰি কিন্তু বিজেপি দখলত আছে এইটো সমষ্টি গতিকে এবাৰ মানুহে আপোনাক কি বুলি ভোট দিয়ে কি উদ্দেশ্যে ভোট দিব যদি এবাৰ কংগ্ৰেছ আহিব আজি মোৰ স্থিতিটো দেখিছে মই চৰকাৰ থাকোতে বিজেপিত আপোচ নকৰকে মই ওলাই আহিছো এনেকুৱা কথা নহয় মই চৰকাৰ থাকোতে ওলাই আহিছো ক্ষমতা মোৰ কাৰণে প্ৰায়ৰিটি নহয় মোৰ হাততো আজি তাৰিখত ক্ষমতা নাই কিন্তু শদিয়াৰ পৰা ধুবুৰীলৈ যত মানুহ বিপদত পৰিছে দেৰগাঁৱত যেতিয়া অঞ্জনক পুলিচে মানে অত্যাচাৰ কৰাত আত্মহত্যা কৰিছে দেৰগাঁৱলৈকে মই গৈছো নহয় বৰডুবিত যেতিয়া আপোনাৰ এই অকমানি ছোৱালীজনী ৰেপ কৰি মাক মাতৃয়ে যেতিয়া আত্মহত্যা কৰিবলগীয়া হলে তালৈকে গৈছো নহয় মমতাটো আপোনাৰ ইলেকশ্যনৰ সময়ত মমতা নহয় মমতাটো হৃদয়ৰ পৰা কণ্টিনিউচ মমতাটো থাকিব লাগিব ৰেছপনচিবিলিটি দায়িত্ব মোৰ সেই দায়বদ্ধতাটো আছে যদি আপোনালোকে মোক নিৰ্বাচিত কৰে ডেফিনেটলি দায়বদ্ধতাৰে য'ত হেম বৰুৱাৰ নিচিনা মানুহে প্ৰতিনিধিত্ব কৰিছিলে য'ত ৰেণুকা বৰকাকতিৰ নিচিনা মানুহে প্ৰতিনিধিত্ব কৰিছিলে য'ত দীনেশ গোস্বামীৰ নিচিনা মানুহে গুৱাহাটীক সন্মানিত কৰি তেওঁ প্ৰতিনিধিত্ব কৰিছিলে য'ত গৌৰৱ গগৈ ডাঙৰীয়াৰ নিচিনা মানুহে গোটেই ভাৰতবৰ্ষত আজি প্ৰতিনিধিত্ব কৰিছে গতিকে ডেফিনেটলি মই সেই সন্মান মানে যদি জীয়াই মোক জিকাই আনে সেই সন্মান মই গুৱাহাটীবাসী ৰাইজক দিম এখন ধুনীয়া গুৱাহাটী এখন ধুনীয়া গুৱাহাটী গ্ৰাম্য অঞ্চল প্ৰতিষ্ঠা কৰাত মই মোৰ অহোপুৰুষাৰ্থ চেষ্টা মই আপুনি পোচাকেটৰ আগত দেখি আগত হোৱা দেখিবলৈ পোৱা গৈছে যে চাব যে বাছৰ পচা আছে যে বজাৰ পচা আছে গোটেই এইবাৰ ব্যতিক্ৰমী ৰূপত মিয়া বৰঠা কৰে মই কৈছো যে যিমান মানুহৰ হাতত টকা পইচা নাই এইখিনি সময়ত মই মানুহক বাছত ভৰাই আনি গাঁঠিৰ ধন ভাঙি আনি পেলাই মিটিং কৰি ষ্ট্ৰেংথ নেদেখাওঁ মই মোৰ কথাটো হৈছে মই মানুহৰ ওচৰলৈ যাম আৰু যদি মই জিকিও আহোঁ মই কৈছো যে মোক লক্ষীপুৰৰ পৰা আহি গুৱাহাটীত লগ পাব নালাগে মই লক্ষীপুৰ যাম মই খাৰমোজাৰ পৰা আহি পেলাই মোক মানুহে লগ কৰিব নালাগে খাৰমোজাত মই যাম কৃষ্ণাই পৰা মানুহে আহি পেলাই মোক ইয়াত গাড়ী ভাড়া খৰচ কৰি লগ কৰিব নালাগে মিটিৰ খাবলৈ আহক মোৰ তাত মৰমত আহক কামৰ কাৰণে মই লক্ষীপুৰ যাম কামৰ কাৰণে মই খাৰমোজা যাম কামৰ কাৰণে মই দুধনৈ যাম মই মাটিয়া যাম মই ৰামপুৰ যাম মই নিজে যাম মানে সদায় লগত থাকিব জয়ী হোৱাৰ পিছতো আপোনালোকে যদি মোৰ ৰাজনৈতিক পৰিক্ৰমাত দেখে দহ বজাৰ পিছত মোক আপোনালোকে ফিল্ডতে পাব মই এম পি হলেও নহলেও সদায় মই ৰাইজৰ মাজত আছো গতিকে মোক সদায় ফিল্ডত পাব প্ৰত্যাহ্বান যথেষ্ট হ'ব কিন্তু গুৱাহাটী সমষ্টিটো বিজেপি জয় কৰাৰ বাবে কিন্তু আহোপাৰ্থ স্বাৰ্থ চলাব প্ৰত্যাহ্বান যথেষ্ট আছে কিন্তু ডেফিনেটলি প্ৰত্যাহ্বানটো থাকিবই প্ৰত্যাহ্বান থাকিলেও সিদ্ধান্ত ৰাইজেহে ল'ব ৰাইজে এই সিদ্ধান্তত মোহৰ লগাব মোৰ এইটো 100% মোৰ বিশ্বাস যে ৰাইজে এই প্ৰত্যাহ্বান নেওচি তেওঁলোকৰ বাকী আৰু ফাঁকি সপোন বিকা যিবিলাক 2 কোটিকে চাকৰি দিব 15 লাখকে টকা দিব 16 মেত বিদেশী যাব কাহ আনিলে এতিয়া এটিএমৰ পৰা পইচা উলিয়ালে আপোনাৰ পইচা কাটা যায় মানুহে ভালকৈ কথা ক'ব নোৱাৰে এটা কবিতা লিখিলে মানুহৰ এতিয়া আজি তাৰিখত জেলত যায় এই কথাবিলাকৰ পৰিৱৰ্তে বিপৰীতে এইবাৰ আমাক জয়ী কৰাব মোৰ 100% মোৰ বিশ্বাস আছে মা কামাখ্যাই শক্তি দিব আপোচবিহীনভাৱে যাতে মই নৈতিকতাৰে নৈতিকতাত যাতে আপোচ নকৰাকৈ মই যাতে নেতৃত্ব দিব পাৰোঁ সেইটো মই মা কামাখ্যাৰ ওচৰত আৰু অসমৰ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ গোটেই অসমৰ ৰাইজে আশীৰ্বাদ কৰক যাতে গুৱাহাটী সমষ্টিটোত মই যাতে ভালকৈ জয়ী হৈ পেলাই নেতৃত্ব দিব পাৰোঁ এটা কথা চাবলৈ যায় এইবাৰ কিন্তু কংগ্ৰেছৰ যিখন প্ৰাৰ্থী সেইখন দুটা সমষ্টি কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে এটা গুৱাহাটী আনটো যোৰহাট গৌৰৱ গগৈ যথেষ্ট প্ৰত্যাহ্বান হ'ব আৰু আপোনাৰ দুটা সমষ্টি কিন্তু বিজেপিয়ে উঠি পৰি লাগিছে কিন্তু চাওক গৌৰৱ গগৈ ডাঙৰীয়াৰ কাৰণে প্ৰত্যাহ্বান নাই অসমৰ যোৰহাটৰ যিটো সন্মানীয় সমষ্টি তাত যোৰহাটৰ ৰাইজে বুজি পায় এওঁলোকে যদি ভাবিছে যে বাগানৰ ভোট তেওঁলোকে পাব বাগান আগতে কংগ্ৰেছৰ লগতে আছিলে এওঁলোকে যদি ভাবিছে যিবিলাক বাগানত তেওঁলোকে যিবিলাক আপোনাৰ হেৰি কৰিলে এই প্ৰতাৰণা কৰিলে সেই গোটেই কথাবিলাকৰ প্ৰত্যাহ্বান জনাব অন্তিমটো কথা কেনেকে কভাৰ কৰিব গোটেই সমষ্টি যথেষ্ট ইতিমধ্যে মই ঘূৰি ফুৰিছো ইতিমধ্যে আজি 1.5-2 বছৰৰ পৰা গুৱাহাটীৰে মই কলো ন মই যিমানটা মণ্ডলৰ নাম জানো মই যিমানটা ব্লকৰ নাম জানো এইটো বিৰোধী পক্ষৰ বিজুলী কলিতা মিডিয়া শুনাই নাছিল নাই এইখিনি বিৰোধী পক্ষই মুখস্থ কৰোঁতে তেওঁলোকক 1 বছৰ লাগিব কাৰণ মই 1.5 বছৰৰ পৰা প্ৰত্যেকটো মণ্ডললৈকে গৈছো প্ৰত্যেকটো বুথৰ মানুহৰ লগত মোৰ কথা আছে গতিকে ডেফিনেটলি আই উইল ফাইট এণ্ড আই উইল উইন ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে মীৰা বৰঠাকুৰ বিধায়ক ডাঙৰী কংগ্ৰেছৰ প্ৰাৰ্থী আৰু তেখেতে যিহেতু আজিৰ পৰা আনুষ্ঠানিকভাৱে প্ৰচাৰ চলাব আৰু আনুষ্ঠানিকভাৱে প্ৰচাৰ চলোৱাৰ বাবে ইতিমধ্যেই ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁ যে এইবাৰ সন্মানীয় গুৱাহাটী সমষ্টিটো যিহেতু মহিলা প্ৰাৰ্থী পূৰ্বৰ পৰা যিহেতু মহিলা প্ৰাৰ্থী দিয়া দেখিবলৈ পোৱা গৈছিল ঠিক একেদৰে এইবাৰো যিহেতু মহিলা প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু মহিলা বাৰী প্ৰক্ষেপ কৰাৰ পিছতেই আজিৰ পৰা নিৰ্বাচনৰ দিন ঘোষণা নকৰিলেও কিন্তু আজিৰ পৰা আনুষ্ঠানিকভাৱে প্ৰচাৰ চলাব মীৰা বৰঠাকুৰে জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে
আর তার উদ্দেশ্যে ইতিমধ্যে রওনা হওয়া দেখবলে পাওয়া গেছে। আর একটা কথা কব বিচারিম যে এইবার গুহী সমষ্টিটি যেহেতু এফালে মীরা বরঠাকুর যদি আনফালে বিজুলি কলিতা মেধি যেহেতু বিজেপি প্রার্থী আর দুইগী মাজত এই কোনে জয় করব সেয়া পিছত জানিপরা গেব, কিন্তু প্রচার তুঙ্গত উঠিছে বা প্রচার ইতিমধ্যে আরম্ভ করেছে। ইয়ার পূর্বেও মীরা বরঠাকুর চাব যায় বাস স্ট্যান্ডত বা বজার সময় বা বিভিন্ন স্থানত প্রচার চলা দেখবলে পাওয়া গেছিল।